नमस्कार मैं लक्षी गगৈ स्वागत मोर यूट्यूब चेनेल और मैं बर्तमान आसो जयसागर पुखुरी पारत बर्तमान आम इतने शूटिंग चलिसे एटी सुंदर गीत राधिका और मोर लगत आसे बर्तमान उपस्थित आसे आमार राधिका सिंगार रूपम दा रूपम ककायदो और एया होइसे रूपम ककायदो लग पालो ভাল লাগিছে ককायदो एटिया हि आपनार गान तो शूटिंग चलि आसे ভাল লাগিছে और ए शूटिंग इते लग पाए बहुत ही ভাল লাগিছে अपनी गान विषय दुआशा कह दसलते मैं नतुन गीत करूँ राधिका और गीतटी खूब कम समय भरते 25 तारिखर भर आपन लोगों मजल और गीतटी खूब धुनिया के संगीत खजिसे आम सकुए मरम उज्जवल रंग ककाय और गीतटी प्रयोजना करुणा बरा मोर भेनी और कोरियोग्राफ कर पार्थ मेस बर्तमान आम शिवसगर शूटिंग चलि और आशा करूँ अपना शुनब और भल पाले शेयर कर হয় শেয়ার কৰি দিব বট আৰু এয়া হল ৰূপম ককাইদেউ লগ পাই বহুতেই ভাল লাগিছে শ্বুটিং চলি আছে আপোনালোকক বেক কেমেৰা কৰি অলপ দেখুৱাই দিম আৰু হৰুকে অকণমান কলি দুলাইন বেছি নহয় দুলাইন আচলতে এইখন প্ৰগ্ৰাম কৰি মাতটো বহিও আছে তথাপিতো আপোনালোকৰ কাৰণে অকণমান গীতটি শুনাই দিওঁ হয় চেচা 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 বতা বলিছে আজি মনে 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 ভাল পোৱা উঠিছে জাগি শৰতৰে দুবৰিতে মৰমৰে বুকু সাতে মৰমে উচুপি উঠিছে ধন্যবাদ ককাইদেউলৈ আৰু অতি সোনকালে আপোনালোকৰ মাজলৈ ৰিলিজ কৰি দিব অহা ফেব্ৰুৱাৰী মাহৰ खूब सोकाले फेब्रुआर माहते 25 तारिखर भरते रिलीज कर दी तुम लोग गीतटीत अभिनय कर अर्णव दा तुम लोग अर्णव दा हाय आम आस अर्णव दा गीतटीते अभिनय करिसे गीतटीत अभिनय कर भले लगे सके केनेकुवा अनुभव अकमान जाना दिले खूब धुनिया अनुभव बोली कब लगे फार्ष्ट टाइम मैं रूपम दार लगत काम करिसो लगते डायरेक्टर दा पार्थ मेसर लगत मैं नतुन काम के करिसो दीपशिका आसे मोर अपोजिट गते खूब धुनिया एटा गान आरो कन्सेप्ट तो खूब धुनिया मोर बिश्वास आसे जे आपनलके खूब धुनिया के आदरि लबो आरो मय फर्स्ट टाइम शिवसागर ल आहिसु फर्स्ट ओवर साइसु ভাল লাগিছে আকো আহিম অনন্ত দার লগত বর্তমান আমি কথা পাতিলু আৰু মোৰ লগত আছে এয়া অভিনেত্রী দীপশিখা বা নমস্কাৰ আজি এটা খুব ধুনিয়া গানৰ শুটিং কৰি আছো শিবহাগৰত ৰূপম বৰা সকলে চিনি পায় খুব ধুনিয়া গাইছে তেখেতে গানটো আৰু অতি সোনকালে ভিডিঅটো আহি আছে আপোনালোক সকলোৱে ভিডিঅটো চাব বুলি আশা কৰিলোঁ আৰু আশা কৰোঁ ভাল পাব ভিডিঅটো লগতে লক্ষী গগৈৰ ইউটিউব চেনেলটো সকলোৱে ছাবস্ক্রাইব কৰি দিব ধন্যবাদ ধন্যবাদ আমাৰ লগত আছে এয়া পাৰ্থদা আৰু এয়া পাৰ্থদা কোৰিঅগ্ৰাফাৰ হয় এই গীতটি ৰাধিকা সুন্দৰকৈ কাম কৰি আছে দাদা এই ৰাধিকা গীতটি বিষয়ে অলপ জনাই দিয়ক এটি খুব ধুনীয়া গীত ৰূপমৰ ভাইটি ৰূপমৰ আৰু গীতটি খুব মিঠা সং আচলতে আৰু এনেকুৱা মিঠা সং আমি খুব কম পাওঁ কাম কৰিবলৈ বৰ্তমান সময়ত যিবিলাক গান ওলাইছে তেনেকুৱা টাইপৰ নহয় আৰু মই ভাবোঁ সৰু ডাঙৰ ডেকা গাভৰু চবেই গীতটো ভাল পাব খুব ধুনীয়া কথা ইয়াৰ সৰু ভাল মিউজিক ভাল আৰু সেইটো অনুপাতে ভিডিঅ'টো যিমান পাৰোঁ ভাল কৰিবলৈ চেষ্টা কৰিছোঁ আৰু মোৰ আগৰ গীতবিলাক যেনেকৈ ৰাইজে আদৰি লৈছে গতিকে এই গীতটো যাতে আদৰি লৈ মৰম কৰে আৰু ভাইটিৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰিব আশীৰ্বাদ কৰিব যাতে ইও কিবা এটা কৰিব পাৰে ভাল তাকে ধন্যবাদ আৰু এই দাদাৰ ভাগৰ এটি এই বিখ্যাত জনপ্ৰিয় গীত উহু উহু ৰাইজে সকলোৱে আদৰি লৈছে মোৰ এবছৰ মোৰ খুব এটি জনপ্ৰিয় গীত তাকে উহু যেনেকৈ আদৰি লৈছিলে এই গীতটো যাতে আদৰি লয় ৰাধিকা গীতটো যাতে আদৰি লয় তাই আমি কামনা কৰিছোঁ ফাইনেলি আমি জয়সাগৰ পুখুৰী পাৰতে ৰূপম দাত হঠাৎ লগ পাই গ'লোঁ আৰু কথা পাতিলোঁ ভাল লাগিলে ৰূপম দাৰ এই নতুন গীতটি ৰাধিকা গীতটি সকলোৱে আদৰি ল'ব বুলি আশা কৰিছোঁ আৰু সকলোৱে চাব লাইক কৰি দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব অহা ফেব্ৰুৱাৰী মাহৰ ভিতৰতে আপোনালোকে সকলোৱে ৰিলিজ কৰি দিব গীতটি আপোনালোকে সকলোৱে
আদৰি ল'ব বুলি আশা কৰিলোঁ। আৰু শেষত মোৰ ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব যিমান পাৰে, আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া সকলো নটিফিকেশ্যন আপোনাৰ তাত গৈ থাকে। ধন্যবাদ।